এই প্ৰডাক্টখিনি দেখিছে এই প্ৰডাক্টখিনিৰে ঘৰতে সহজভাৱে আপোনালোকে নিজেই কেনেকৈ মানে ছালখন ধুনীয়া কৰি ৰাখিব পাৰিব উজ্জ্বলতা বঢ়াব পাৰিব আৰু বয়সৰ চাপ কেনেকৈ কম কৰিব পাৰিব তাৰে আজি মই ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ সেই আৰু মাছাজৰ ভিডিঅ' মাছাজ কৰিব আজি আমাৰ নেনা বড়োৱে মোৰ ছোৱালী নেনা বড়ো কেনেকৈ কৰে ভিডিঅ'টো আগলৈ চাই থাকক সেয়েহে মহিলাসকলৰ যিহে নেকি জানে আৰু 25 বছৰ বয়সৰ পিছত যিহে নেকি বয়সৰ চাপ লাহে লাহে অলপকৈ পৰিব ধৰে চেনি পৰিব ধৰে সেয়েহে বহুতেই জৰুৰী অলপ মানে নিজৰ স্বাস্থ্যটো কেয়াৰ লোৱাৰ বাবে নিজৰ স্কিনৰ নিজৰ মুখমণ্ডল অলপ পৰিপাটিকৈ থ'লে নিশ্চয় সকলো মহিলাই ভাল পায় চাগে অলপ ধুনীয়া হৈ থাকিব বিচাৰে সেয়েহে ময়ো বিচাৰোঁ তেনেকৈ আজি এই ভিডিঅ'টোৰ যোগেদি লৈ আহিছোঁ আপোনালোকৰ মাজলৈ মাছাজ কেনেকৈ কৰে আৰু ঘৰতে কেনেকৈ সহজভাৱে কৰিব পাৰিব এইবিলাক চাওক মিষ্টাৰে নাক খজুৱাই খজুৱাই আহি আছে মোক ভিডিঅ' কৰা ডিষ্টাৰ্ব দি আছে দুইটা এটা পোৱালি এইটো দেখিছে গ'ল এতিয়া নেনাই মাছাজ কৰিব আপোনালোকে ভিডিঅ'টো আগলৈ চাই থাকক আৰু নতুনকৈ চোৱাসকলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ধুনীয়া চাই লাইক এটি কমেণ্ট এটি কৰিব আৰু যিহে নেকি নতুন ভ্লগাৰ হয় সেয়েহে আৰু আশা কৰিছোঁ প্ৰথমতে আহিছোঁ এয়া ক্লিনজিং এয়া দেখিছে কিমানকণ লৈছোঁ ক্লিনজিঙৰ কাম হৈছে যেনেকৈ আমাৰ মুখ ধুওঁতে ফেচ ৱাছে যেনেকৈ কাম কৰে তেনেকৈ ক্লিনজিঙে সেইটো কাম কৰে এইখনৰে এতিয়া মই মানে গোটেই মুখমণ্ডল তাৰপিছত ডিঙিৰ তলৰ যিটো ভাগ বহুতে ডিঙিৰ তলৰ ভাগটো নকৰে কিন্তু হিচাপমতে কৰিব লাগে ডিঙিৰ তলৰ ভাগটো তাৰপিছত আহি পৰে গোটেই মুখমণ্ডল সেয়েহে প্ৰথমতে এনেকৈ মানে তলৰ পৰা ওপৰলৈ টানিব লাগে গালখন তাৰপিছত আহিলে থুতুৰি তাৰপিছত আহিলে নাক তাৰপিছত আহিলে ফৰহেডটো তাৰপিছত আহিলে আইজৰ তলৰ ভাগ সেয়েহে এনেকৈ নেনাই মাছাজ কৰিব ধৰিলে মোক আৰু ক্লিনজিং কৰিব ধৰিলে ক্লিনজিংখিনি কৰোঁতে শুকাই গ'ল তাৰপিছত এয়া পানী দেখিছে টেপ টেপকৈ অলপ লগাই লৈ আকৌ অলপ সময় মাছাজ কৰিলে এই মাছাজ কৰাখিনি দীঘলীয়া মানে সম্পূৰ্ণকৈ নেদেখালোঁ কিয়নো সম্পূৰ্ণকৈ দেখুৱালে মানে বহুতেই ভিডিঅ'টো দীঘলীয়া হৈ যাব সেইকাৰণে অলপ খৰ কৰি দিলোঁ একচুৱেলি চকু মুখ বন্ধ কৰি থ'ব লাগে চকু মুদি থাকিব লাগে কাৰণ কি ইচিকডাল বিচাৰি নাপালোঁ সেয়েহে আৰু এনেকৈ ভিডিঅ' হৈছে নে চাই কৰি থাকিলোঁ তাৰপিছত এয়া মাছাজ কৰাত মানে লাগি আছে গম পাইছে খৰ কৰি দিছোঁ তাৰপিছত শেষত ক্লিনজিংখিনি হৈ গ'ল এতিয়া আহিলে এয়া নেনাই কটন দেখিছে কটন এটুকুৰা লৈ মোৰ মুখখন এনেকৈ লাহে লাহে তলৰ পৰা ওপৰলৈ এনেকৈ মুচি দিছে সেইটোৱে প্ৰচেছ আৰু তলৰ পৰা ওপৰলৈ এনেকৈ মুচিব লাগে তাৰপিছত এবাৰত চাফা নহ'লে আকৌ এবাৰ কৰিব লাগে তাৰপিছত সেইবাৰতো যদি ক্লিনজিংখিনি চাফা নহয় আৰু এবাৰ কৰিব লাগে 3বাৰ বা 4বাৰলৈ কৰিব লাগে চুই চাব লাগে চাফা হৈছে নাই সেয়া আৰু দেখিলে ক্লিনজিং হৈ গ'ল ভালকৈ কপাহেৰে এয়া পানী ধুনীয়াকৈ টুকি মেলি ক্লিনজিংখিনি চাফা কৰি ল'লোঁ তাৰপিছত এতিয়া মুখখন ধুনীয়াকৈ শুকাবলৈ দিম এয়া শুকালে আৰু এইটো দেখিছে ফেচ স্ক্ৰাব এইটো ফেচ স্ক্ৰাবটো দিব 3 মিনিটমান মানে মাছাজ কৰি থাকিব তাৰপিছত 5 মিনিটমান ৰিলেক্স টাইপত থৈ দিয়া হ'ব আৰু চকুটুকু বন্ধ কৰি অলপ ৰিলেক্স ল'ব লাগিব এইটো ঘঁহি মানে সেয়েহে স্কাৰ্ফটো দেখিছে এনেকৈ লগোৱা হয় ডিঙি তলৰ ভাগৰ পৰা এনেকৈ ওপৰলৈ টানি এনেকৈ মাছাজ ছিষ্টেমত লৈ যাব লাগে আৰু এটা কথা স্কাৰ্ফটো লগাওঁতে বহুতে সাৱধান হ'ব লাগে যিহে নেকি মানে চকুটুকু মুদি ল'ব লাগে স্কাৰ্ফটো লগাওঁতে তাৰপিছত মানে কি মুখো বন্ধ কৰি ল'ব লাগে মই যিহেতু নেনা কৈছোঁ সাৱধানে কৰিবা কাৰণ ভিডিঅ' কৰিবলগীয়া হৈছে সেয়েহে আৰু মানে এনেকৈ কৰিবলগীয়া হ'ল কিন্তু নিজে কৰিবলগীয়া হ'লে বা আনে কৰি দিবলগীয়া হ'লে বহুতে সাৱধান চকু মুদি ল'ব সেয়েহে আৰু এপ্লাই কৰাৰ পিছত অলপ সময় নহয় 3 মিনিটমান এনেকৈ মাছাজ কৰি থাকিব লাগে গোটেই মুখমণ্ডল ফেচ স্ক্ৰাবৰ কামটো হৈছে যেনেকৈ আমি ভোলৰ জাল বা নেটেৰে গাটো ঘঁহিলে একদম বহুতেই যেন একদম ভিতৰৰ পৰা চাফা হৈছে নিচিনা লাগে তেনেকৈ মানে ফেচ স্ক্ৰাবে আমাৰ মুখত কাম কৰে মাছাজ কৰোঁতে শুকাই গৈছিলে সেয়েহে এয়া দেখিছে হাতত পানী অকণমান লৈ এনেকৈ টেপকৈ লগাই লৈছোঁ মানে লগাই লোৱা হৈছে আৰু তাৰপিছত আকৌ অলপ সময় মাছাজ কৰা হৈছে 3 মিনিটমান মাছাজ কৰাৰ পিছত মানে শুকাবলৈ দিলোঁ ফেচ পেকখিনি যেতিয়ালৈকে মানে ভালদৰে নুশুকায় তেতিয়ালৈকে মানে ৰখি থাকিব লাগিব আৰু মানে সম্পূৰ্ণকৈ শুকাবলৈ দিব লাগিব এয়া মই ৰখি আছোঁ শুকাবলৈ গোটেইখিনি দিছোঁ ফেচ স্ক্ৰাবখিনি শুকোৱাৰ পাছত এয়া কটন এটুকুৰা পানী তিয়াই এনেকৈ লাহে লাহে মচিব লাগে
মানে খৰখৰীয়া টাইপৰ হয়তো সেয়েহে আৰু লাহে লাহে কৰিবা দেই বুলি লগতে কৈছোঁ আৰু এয়া লাহে লাহে মচি আছে কিন্তু ভিডিঅ'কণ মই খৰ কৰি দিছোঁ এতিয়া আহিছোঁ এয়া দেখিছে মাছাজ ক্ৰীম মাছাজ ক্ৰীমে এতিয়া গোটেই চেহেৰাটো পানীখিনিটো শুকান কৰি ল'লোঁ মুখখন শুকান কৰি লোৱাৰ পাছতহে ফেচ পেক এইটো মাছাজ ক্ৰীমটো মানে এপ্লাই কৰা হৈছে ক্ৰীমৰ কামটো হৈছে যিহে নেকি ফেচ স্কাৰ্ফ ঘঁহাৰ পিছত মুখখন বহুতেই মানে শুকান হৈ গ'ল মানে খৰখৰীয়া টাইপৰ হৈ গ'ল ছালখন সেয়েহে ক্ৰীমটো এপ্লাই কৰাৰ পিছত বহুতেই মিহি আৰু মানে কোমল হয় আৰু ছালখন মুখৰ ছালখন সেই একেই প্ৰচেছ মাছাজ ক্ৰীমৰো ডিঙি তলৰ ভাগৰ পৰা ওপৰলৈ এনেকৈ টানি টানি মাছাজ কৰিব লাগে প্ৰথমতে ডিঙি তলৰ ভাগ তাৰপিছত ডিঙিটো তাৰপিছত আহিলে গাল দুখন তাৰপিছত আহিলে আপাৰ লিপছ ডাউন লিপছ তাৰপিছত আহিলে ন'জটো তাৰপিছত আহিলে আইজৰ তলৰ ভাগ তাৰপিছত আহিলে ফৰহেড এনেকৈ মাছাজ ক্ৰীমটো লৈ খুব বেছি 3 মিনিটমান মাছাজ কৰি থাকিব লাগে তাৰপিছত সেই একেই প্ৰচেছ 3 মিনিট মাছাজ কৰাৰ পাছত এয়া দেখিছে কটন এটুকুৰাৰে পানী তিয়াই লৈ এয়া তলৰ পৰা ওপৰলৈ এনেকৈ টানি এয়া এনেকৈ মুচিব লাগে তাৰপিছত এবাৰত চফা নহ'লে দুবাৰ ল'ব লাগে দুবাৰ চফা নহ'লে 3বাৰ ল'ব লাগে তাৰপিছত যদি ক্ৰীমখিনি লাগি থকা নিচিনা লাগে আপুনি বাথৰুমত গৈও মুখখন ধুই ল'ব পাৰে তাৰপিছত এতিয়া আহিছোঁ ফেচ পেক এইটো দেখিছে ফেচ পেক এতিয়া ফেচ পেকটো এপ্লাই কৰি ফেচ পেকৰ কাম হৈছে ছালখন উজ্জ্বলতা বঢ়োৱাত আৰু ছালখন টাইট কৰি ৰখাত মানে সহায় কৰে গোটেই মুখখন এপ্লাই কৰাৰ পিছত ফেচ পেকটো মানে মাছাজ কৰিব নালাগে এপ্লাই কৰাৰ পিছত শুকাবলৈ দিব লাগিব যেতিয়ালৈকে নুশুকায় আপুনি ৰিলেক্স হৈ মানে ধুনীয়াকৈ মানে থাকিব লাগিব আৰু তাৰপিছত এয়া দেখিছে শুকাই গ'ল খুব বেছি 8-7 মিনিটৰ পিছত শুকাই গ'ল তাৰপিছত শুকাই যোৱাৰ পিছত দেখিছে এয়া কটনেৰে নেইনা এনেকৈ তিয়াই দিছে কাৰণ মুচিবলৈ আৰু মানে এৰুৱাবলৈ ফেচ পেকখিনি ভাল হ'ব সেইবাবে প্ৰথমতে তিয়াই লৈছে তাৰপিছত এয়া দেখিছে মুচি আছে সেয়েহে একেই প্ৰচেছ এবাৰত চাফা নহ'লে দুবাৰ ল'ব লাগে দুবাৰ চাফা নহ'লে 3বাৰ ল'ব লাগে চাফা কৰি থাকিব লাগে চাফা কৰি হৈ গ'ল দেখিছে মোৰ গালৰ চক জিলিকনি চক কি মজা হয়নে নহয় কওকচোন আপোনালোকে কমেণ্ট কৰি তাৰপিছত এতিয়া আহিলে এয়া দেখিছে হাৰ্বেলৰ ক্ৰীম এতিয়া এয়া ক্ৰীম এপ্লাই কৰিব নেনাই অলপ মানে 1 মিনিটমান মাছাজ কৰিব ক্ৰীমেৰে তাৰপিছত আৰু ফিনিছ আৰু আজিৰ মাছাজৰ কাম মোৰ ফেচ মাছাজৰ কাম প্ৰায় 3টামান বজাৰ পৰা আৰম্ভ কৰিছিলোঁ কাৰণ ভিডিঅ' কৰাৰ কথা আছে সেইকাৰণে প্ৰচেছটো মানে লাহে লাহে কৰোঁতে আন্ধাৰ হৈ গ'লগৈ তাৰপিছত এতিয়া দেখিছে মাছাজ কৰাৰ পিছত লুকটো কেনেকুৱা অলপ মিহি দেখিছে নিশ্চয় ছালখন দেখিছেনে আপোনালোকে জানিব কমেণ্ট কৰি নিশ্চয় জনাব মইতো ভিডিঅ'টো বনাইছোঁ কেনেকৈ মাছাজ কৰে সেয়েহে আৰু গ্ল'নেছটোতো লাহে লাহে আহিব নিশ্চয় 2-3 দিনৰ পিছত লাহে লাহে গ্ল'নেছটো আহিব তাৰপিছত মানে সেই কেনেকৈ কৰে আপোনালোকক দেখুৱালোঁ মাছাজ তাৰপিছত নিশ্চয় আমাৰ মহিলাসকল মোৰ ভিডিঅ'টো চাই নিশ্চয় ঘৰতে কৰিব বুলি আশা ৰাখিলোঁ আৰু ধুনীয়া হৈ থাকিব কিয়নো ধুনীয়া হৈ থাকিলে মনটোও ভাল লাগি থাকে তাৰপিছত আজি ভিডিঅ'টো এনেকৈ তৈয়াৰ কৰিলোঁ যদি চাই ভাল পালে তেনেহ'লে লাইক এটি কৰিব আৰু নতুনকৈ চোৱাসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ফেচবুকতো চাব পাৰিব কণিকা বড়ো বুলি আছে চাৰ্চ কৰিলে পাই যাব তাৰপিছত আজি তেনেহ'লে বাই বাই আজিলৈ আহোঁ